বঙাইগাঁও জিলাখন আগন্তুক দিনত ভাৰতবৰ্ষৰ অন্যতম গুৰুত্বপূৰ্ণ জিলা হিচাপে পৰিচয় দাঙি ধৰিবলৈ সক্ষম হ'ব। এতিয়া নতুন নতুন ইয়াত যেনেধৰণে প্ৰকল্পৰ কাম আৰম্ভ হৈছে, বঙাইগাঁৱৰ ৰিফাইনেৰী প্ৰডাকশ্যন কেপাচিটি বঢ়াবৰ বাবে ভাৰত চৰকাৰৰ তৰফৰ পৰা মাননীয় প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী ডাঙৰীয়াৰ তেখেতৰ উত্তৰ পূৰ্বাঞ্চলৰ প্ৰতি থকা বিশেষ ধাউতিৰ বাবে, উত্তৰ পূৰ্বাঞ্চলত থকা তেখেতৰ আগ্ৰহ আৰু স্পৃহাৰ বাবে আজি আমি দেখিছোঁ যে বহুত বহুত নতুন প্ৰকল্প পাবলৈ সক্ষম হৈছোঁ। আৰু ঠিক তেনেধৰণে প্ৰায় 10,000 কোটি টকা ব্যয় কৰি এই বঙাইগাঁৱৰ ৰিফাইনেৰীৰ প্ৰডাকশ্যন কেপাচিটি বঢ়াই ইয়াক আধুনিকীকৰণ কৰা হ'ব। আৰু লগতে এই ব্ৰহ্মপুত্ৰৰ দাঁতিত যোগীঘোপাত মাল্টি মডেল লজিষ্টিক পাৰ্ক, অৰ্থাৎ এইটো এটা ৰিভাৰ পোৰ্ট এনেধৰণৰ হ'ব যিটো এটা গ্ল'বেল এছপেক্টত ই আগন্তুক দিনত গুৰুত্বপূৰ্ণ ভূমিকা ল'ব। অসম তথা উত্তৰ পূৰ্বাঞ্চল বা চুবুৰীয়া ৰাষ্ট্ৰ ভূটানৰ উৎপাদিত সামগ্ৰীও এই যোগীঘোপা পোৰ্টৰ যোগেদিহে ভাৰতবৰ্ষৰ বিভিন্ন প্ৰান্তলৈ যোৱাৰ লগে লগে বিশ্বৰ বিভিন্ন প্ৰান্তলৈ ইয়াৰ প্ৰায় আমদানি ৰপ্তানি হ'ব। গতিকে মই ভাবোঁ অৰ্থনৈতিক অৱস্থা টনকিয়াল কৰাৰ ক্ষেত্ৰত আৰু উঠি অহা প্ৰজন্মৰ বাবে বহুত কৰ্মসংস্থাপন ওলাব ডাইৰেক্টলি আৰু ইনডাইৰেক্টলি। মই ভাবোঁ যে এই ক্ষেত্ৰত আপোনালোক বঙাইগাঁৱৰ সাংবাদিক হিচাপে নিশ্চিতভাৱে সহযোগিতা আগবঢ়াওক যাতে আমি সময়মতে গোটেই প্ৰকল্পটোৰ কাম সম্পূৰ্ণ কৰিব পাৰোঁ। নিশ্চিতভাৱে উদ্যোগ বৃদ্ধি পাব। আৰু আপোনালোকে জানে আজি মই যিটো ইয়াতে আয়ুষ মন্ত্ৰালয়ৰ তৰফৰ পৰা যিটো ইতিমধ্যে কাৰ্যসূচী লোৱা হৈছে, অহা 23 অক্টোবৰ তাৰিখে আয়ুৰ্বেদা ডে, গোটেই ভাৰতবৰ্ষত আয়ুষ মন্ত্ৰালয়ৰ লগতে আৰু কেন্দ্ৰীয় চৰকাৰ 22টা মন্ত্ৰালয় যৌথভাৱে মিলি এই আয়ুৰ্বেদা ডে সফল কৰাৰ বাবে ইতিমধ্যে 6 সপ্তাহ ধৰি কাৰ্যসূচী হাতত লোৱা হৈছে। এই কাৰ্যসূচীৰ লক্ষ্য হৈছে কি, যে মানুহৰ শাৰীৰিক, মানসিক আৰু আমাৰ শিশু আৰু আমাৰ বৃদ্ধ জ্যেষ্ঠ নাগৰিক সকলোৰে স্বাস্থ্য আমি কেনেধৰণে সুৰক্ষিত কৰি ৰাখিব পাৰোঁ আমাৰ আয়ুৰ্বেদাৰ যোগেদি। গতিকে এই গোটেই কথাবিলাক প্ৰচাৰ আৰু প্ৰসাৰ কৰা হৈছে। আৰু মই ভাবোঁ যে আগন্তুক দিনত ঘৰে ঘৰে যদি মানুহৰ মাজত এই আমাৰ পৰম্পৰাগত চিকিৎসা বিজ্ঞান পদ্ধতি যদি মানুহে সকলোৱে বুজি উঠে, নিশ্চিতভাৱে আগন্তুক দিনত গোটেই ভাৰতবৰ্ষৰ সমাজখন নিৰোগী হৈ থাকিব, অসমৰ সমাজ নিৰোগী হৈ থাকিব। সেইকাৰণে এই কেম্পেইনটো কৰা হৈছে, হাৰ দিন হাৰ ঘৰ আয়ুৰ্বেদা, হাৰ দিন হাৰ ঘৰ আয়ুৰ্বেদা, হাৰ দিন হাৰ ঘৰ আয়ুৰ্বেদা। আপোনালোকেও কওক হাৰ দিন হাৰ ঘৰ আয়ুৰ্বেদা, আপোনালোকেও সুস্বাস্থ্য অধিকাৰী হৈ থাকক। নমস্কাৰ। আমাৰ মাজত উপস্থিত আছে কেন্দ্ৰীয় বন্ধু হৰ ঘৰ হৰ দিন আয়ুৰ্বেদম জ্ঞাপন কৰিছো। আজি হৰ দিন হৰ ঘৰ আয়ুৰ্বেদা পন্থমতে আমাৰ আমাৰ মাজত বিশিষ্ট অতিথি তাৰপিছত বঙাইগাঁও জিলা যোগ মিত্ৰৰ ফালৰ পৰা এটি সম্বৰ্ধনা জনাব উপায়ুক্ত মহোদয়লৈ এখন সুনাম গামোচা যাচিব বিচাৰিছে, তেখেতক আগবঢ়াবলৈ অনুৰোধ জনাইছোঁ।